এই না এই বিহু মাৰিছ তিয়া মাৰিছো কিমান মাৰিলি এতিয়ালৈ 50-60 ঘৰ মান মৰা হ'ল 50-60 ঘৰ হয় এই দুদিনত অলপ দুৰ্বল তাৰমানে দুৰ্বল মানে আজিকালি আৰু কি নোৱাৰো অলপ বিয়াবিলাক সকলোৱে অলপ আৰ্থিক বৰ ভাল নহয় যে এটা আমি প্ৰথম দিনা লাখ টকা ওপৰ হ'ল আৰু লাখ টকা ওপৰ হৈছে প্ৰথম দিনা তাৰপৰা এই বাকী কালিটো কিমান কি হৈছে নাজানো বাৰু দেই এইটো মানে আজি মাৰিবি নাই আজি মাৰিব লাগিব আমি আজি নামাৰো নেকি কি কাৰণে পইচা বেছি হৈ গ'লো আৰে পইচা হুঁচৰি মাৰি কিমান বেছি হ'লগৈ বেছি হ'ল মানে তই আমাৰ বিহু যোৱা হয়তো শুনা নাই চাগে নাই শুনা নাই বাৰু এই আমাৰ সাংঘাতিক বিহু নহয় এই আমাৰ মানে এই ধেত্ৰিকা বিহু দলটো তই পোৱা নাই এইবোৰ আমাৰ ধেত্ৰিকা বিহু দলটো তই জান নাই কিমান মানুহ আছে আমাৰ মানে গোটেই বিহু দলটোত কিমান মানুহ আছে তই গম পাৱ নাই ভালকে নাজানো বাৰু নাজানো আমাৰ 14টা ঢুলীয়াই আছে 14টা ঢুলীয়াই তাৰপৰা এনেকুৱা পেপা বজোৱা আছে তোৰ 18টা বাপৰে বহুত আছে দেখোন তাৰপৰা বাঁহী বজোৱাত আছে আমাৰ 8জন নাচনীটো 2খন পাঞ্জাৱী ট্ৰাকত আনিছো গম পাইছ নাই 60 গৰাকী নাচনী তাৰপৰা আমাৰ নামতি আছে তোৰ 56 জন মানিব লাগিব দেই ইমানখিনি যে মানে বিহুত মানে তাৰপৰা হেৰি আমাৰ প্ৰথম দিনাটো মানে হেৰি হ'ল বেছি বাৰু আমিও বেছি জোৰ নিদিলো জোৰ দিয়া হ'লে আৰু হ'ল তেনে আমাৰ প্ৰথম দিনা উঠিলে 21 লাখ বাপৰে 21 লাখ আৰু তোৰ কালি নহয় কালিৰ আগদিনা তাৰ আগদিনা উঠিলে তোৰ 23,56,000 বাপৰে কিছু পইচা কালেকচন হৈছে বাৰু দেই তাৰপৰা তোৰ কালি আৰু তোৰ মাৰিলো এই তোৰ 18খন গাঁও মাৰি দিলো আমি 18খন গাঁৱত কালি আমাৰ প্ৰায় 33 লাখ মান উঠিলে নেকি তাৰমানে তোৰ আমাৰ এই 3 দিনত 70-80 লাখ টকা উঠি গ'ল আৰু ইমান পইচা কি কৰিবি আৰু সেইকাৰণে আৰু মানিছো ইমানখিনি ধন সংগ্ৰহ কৰাত কিন্তু আমাৰ এই 2খন পাঞ্জাৱী ট্ৰাকত আমি নাচনী আনিছো আৰু আমাৰ এতিয়া তো কি কম আৰু এই তেনেকেই আমি মানে আমাৰ হুঁচৰি দলযোৰ যেতিয়া আমাৰ শাৰী পাতি দিয়ে 2খন গাঁৱৰ সীমা চুই দিয়ে বাপৰে চুবতো আকৌ ইমান দীঘল হৈ যায় গম পাইছ নাই চাগে চোতালততো সোমাবই নালাগে হৈ যাক হুঁচৰিলৈ চোতাল হেৰি হ'ল আমাৰ এতিয়া তোৰ এইখন কি গাঁও মই নামটো পাহৰিলো তাত এখনত সোমাইছিলো চোতাল মানে চব মানুহবোৰে সেই নিজৰ সীমা জেওৰাবোৰ উঠাই দিলে আৰু উপায় নাপায় কিন্তু মানিব লাগিব দেই এই মোকে ক'লি নে আৰু বেলেগক কৈ আহিছ বাৰু তোৰ এই ফটোৱা কথাটো তই দ্বিতীয় টাইম নকবি বুজিছ উঠিছে নহয় তোৰ এই কথাবিলাক ক'ত মানে খং উঠিব চাই হাঁহি তই গম পালিগে